জানুয়ারি পৰা তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ঐতিহাসিক জোনবিল মেলা। ইতিমধ্যে পূৰ্ণৰামে প্ৰস্তুতি চলাইছে জোনবিল মেলা সমিতিয়ে। পৰম্পৰাগত বিনিময় প্ৰথাৰ লগতে জোনবিলত চলিব সমূহীয়া মাছ ধৰা পৰ্ব। ঐতিহ্যমণ্ডিত জোনবিল মেলাত এইবাৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গুহা দেওৰজাৰ ৰাজদৰবাৰত 18 গৰাকী তিৱা ৰজাক অসম চৰকাৰে প্ৰদান কৰিব ৰাজভাতা আৰু উপস্থিত থাকিব ইয়াত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তাৰ বাবে পূৰ্ণ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। 19 জানুৱাৰীৰ পৰা হ'ব তিনিদিনীয়া কাৰ্যসূচীৰে ঐতিহাসিক জোনবিল মেলা। পূৰ্ণোদ্যমে চলিছে প্ৰস্তুতি। পৰম্পৰাগত বিনিময় প্ৰথাৰ লগতে জোনবিলত চলিব সমূহীয়া মাছ ধৰা পৰ্বও। ঐতিহ্যমণ্ডিত জোনবিল মেলাত এইবাৰ মুখ্য অতিথি হিচাপে থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গুহা দেওৰজাৰ ৰাজদৰবাৰত 18 গৰাকী তিৱা ৰজাক অসম চৰকাৰে প্ৰদান কৰিব ৰাজভাতা। জোনবিল মেলার বাকৰিত আৰু এই মুহূৰ্তত যিহেতু তিনিদিনীয়াকৈ জাগীৰৰ এই জোনবিল পাৰত ঐতিহাসিক জোনবিল মেলা অনুষ্ঠিত হ'ব আৰু ইয়াৰ মেলাৰ ইতিমধ্যে প্ৰস্তুতি পূৰ্ণ ৰূপত চলি থকা পৰিলক্ষিত হৈছে আৰু এইবেলিও এই যি মেলাত অনুষ্ঠিত হোৱা ৰাজদৰবাৰ সেই ৰাজদৰবাৰত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু এই ৰাজদৰবাৰতেই মধ্য অসমৰ যি 18 গৰাকীকৈ তিৱা ৰজা আছে সেই তিৱা ৰজাসকলক ৰাজভাতা প্ৰদান কৰিব। মেলা পৰিচালনা সমিতিৰ সম্পাদকগৰাকী আছে, আমি তেওঁৰ পৰা সবিশেষ জানিবলৈ চেষ্টা কৰিম এইবেলিও তিনিদিনীয়াকৈ মেলাৰ আয়োজন কৰিছে কেনেধৰণৰ প্ৰস্তুতি। ইতিমধ্যে প্ৰায় প্ৰস্তুতি মোটামুটি প্ৰায় শেষ। মাননীয় মুখ্যমন্ত্রী ডাঙরি আহিব, তেখেতের কারণেও আমি ওয়েলকাম জানাবর সম্পূর্ণ আমি সাজু হয়ে আছো। আর ইতিমধ্যে পাহাড়ের লোকসকলেও মুখ্যমন্ত্রী ডাঙরিয়াক পাম বলে এইবার মানে হিলঢল ভাঙি আহিব পাহাড়ের লোকসকলেও। গতি এনে ধরনের আমার সকলখিনি সুবিধা মোটামুটি হয়েছে, প্রায় শেষ, 10% বাকি আছে আর এইখানে 10% আমার কি কয় মঙ্গলবার ভিতর আমার সম্পূর্ণ হয়ে যাব। পাহাড়ৰ মামামামীসকল তেওঁলোক নামি আহিব এই মেলালৈ আৰু তেওঁলোকে যি নিজৰ উৎপাদিত সামগ্ৰীৰ মেটমৰা সম্ভাৰ লৈ আহিব, কেনেধৰণৰ কাৰ্যসূচী, কোনদিনা আহিব আৰু আন তিনিদিনীয়া কাৰ্যসূচী কেনেধৰণৰ? তেখেতসকলে বৃহস্পতিবাৰ আহিব, তাৰ 19 তাৰিখে আহিব, 19 তাৰিখে ৰাতি থাকিব ইয়াতে। ৰাতি থাকি তেওঁলোকে পৰম্পৰাগতভাৱে পূৰ্বৰ ধৰণে নিজে ঘৰ সাজি থাকিব আৰু ৰাতিপুৱা 5 বজাৰ পৰা 9 বজালৈকে আমাৰ বিনিময় প্ৰথা হ'ব। ৰাজদৰবাৰত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব আৰু আপোনালোকৰ যি মধ্য অসমৰ 18 গৰাকী তিৱা ৰজা আছে তেওঁলোকৰ ৰাজভাতাও প্ৰদান কৰিব। হয়, সেইদিনাখনে মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে ৰাজভাতাও বৃদ্ধি কৰিছে। আগতে 1 লাখ টকা আছিলে, এবাৰ তেখেতে 1,25,000 কৰিছে। তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইতিমধ্যে আমাৰ 18 গৰাকী ৰজাৰ ইতিমধ্যে মিটিং হৈ গৈছে। তেখেতক আমি ধন্যবাদ জ্ঞাপক এটা মন্ত্ৰ কি কয় প্ৰস্তাৱ এটা গ্ৰহণ কৰিছোঁ। আৰু এইবাৰ উল্লেখনীয় বিষয় ইউনেস্কোৰ পৰা এইবাৰ তথ্যচিত্ৰ নিৰ্মাণ কৰিবৰ কাৰণে তেখেতসকলে আহিব, ইতিমধ্যে তেখেতসকলৰ মোৰ যোগাযোগ হৈছে আৰু তেখেতসকলে আহিব, তেখেতসকলে থকাৰ সুবিধা। খবৰ হিচাপে সময় হৈছে বাণিজ্যিক বিৰতিৰ।